নিশ্চয় গোলাঘাটত এতিয়া অবাধে বালি মাটি শিলৰ এনে ধৰণৰ সিন্ডিকেট মই দেখুৱাইছোঁ। গোলাঘাটৰ বনাঞ্চলিক বিষয়ে কাৰ্যালয় অধীনস্থ এইসমূহ স্থানত এনেধৰণে অবাধে প্ৰকৃততে বালি মাটি খনন চলিছে আৰু কোনো ধৰণৰ অনুমতি নোহোৱাকৈ এনেধৰণে চলাৰ অভিযোগ আছে। অকণমান আমি যদি সম্ভৱ হয় কথা পাতিবলৈ যত্ন কৰিম। ক'ত আছে মুখিয়াল টিপি আছে আছে মালিকৰ ওচৰত আছে মালিকৰ ওচৰত আছে এই ইয়াতে আছে ওচৰত এইটো আহিছোঁ এদিন নহয় নহয় মালিক ওচৰৰে হয় নহয় মালিকৰ লগত যায় নহয় নহয় পাৰ্বল নিদিয়ে নহয় টিপি নাচোন গেটত পাৰ্বল নিদিয়েতো নাই মালিক আছে মালিকে মালিক ওচৰতে আছে আগত আছে এইখিনিতে আছে মই দেখুৱাইছোঁ এনেধৰণে প্ৰকৃততে গোলাঘাটৰ লগতে দাঁতি কাষৰীয়া বিভিন্ন অঞ্চলত আমি দেখুৱাই যাবলৈ যত্ন কৰিছোঁ। মই দেখুৱাইছোঁ এইসমূহ ক'ৰ পৰা আহিছে এয়া চাওক এনেধৰণেৰে প্ৰকৃততে এন কে টিভিৰ কেমেৰা দেখি এইসমূহে এনেধৰণে পলায়নৰ চেষ্টা কৰিছে আমি সেই দৃশ্য আপোনাক দেখুৱাই যাবলৈ যত্ন কৰিছোঁ। সমান্তৰালভাৱে আমি কৈছোঁ যে বালি মাটি এনেধৰণৰ অবাধ এতিয়া প্ৰকৃততে প্ৰচলন চলিছে। একাংশ লোকে এনেধৰণেৰে বন বিভাগক মেনেজ কৰি বালি আৰু মাটিৰ এনেধৰণৰ চিণ্ডিকেট চলোৱাৰ অভিযোগ উঠিছে। প্ৰকৃততে টিপি আছে নে নাই সেই কথা তেওঁলোকে উল্লেখ নকৰে আৰু বন বিভাগৰ কেইবাগৰাকীও বিষয়াক মেনেজ কৰি তেওঁলোকে প্ৰকৃততে এনেধৰণেৰে বিভিন্ন স্থানত তেওঁলোকে বালি আৰু মাটিৰ অবাধ খনন চলাই জিলাখনৰ বিভিন্ন প্ৰান্তত প্ৰকৃততে তেওঁলোকে সৰবৰাহ কৰি আছে। শ শ গাড়ী আমি যদি উল্লেখ কৰোঁ নুমলীগড় বা দাঁতি কাষৰীয়া বিভিন্ন অঞ্চল মূৰ ফুলনি অন্যান্য বিভিন্ন স্থানত এনেধৰণেৰে শ শ গাড়ী গৈ আছে। কাণসাৰ নাই কিন্তু গোলাঘাট বন বিভাগৰ এই দৃশ্যৰ জৰিয়তে তেওঁলোকক আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ।